Hello everyone, welcome back to my YouTube channel. Aaj moi Mariegold Biskut di eta cake banam. Kenege banau moi apnalokok dekhuam sampurna recipe apnaloke sai jabo. Aru mor video bur bhal pale like aru subscribe koribole napahoribo. Saok moi Mariegold Biskut gote sampurna packet tu done adha loisu. Aru ekheni pura olop tukura ke bhangi mixit moi guri korilam biskut kheni. খুব সহজ পদ্ধতি আলহী আহিলে পটককে বনাই দিব পাৰিব খাবৰ কাৰণে এখানে মিক্সিত মাৰি ইয়া গুড়ি কৰি ললো ইয়াতে মই এটা এড কৰিম দুচামুচ চেনি কাৰণ চেনিটো মই কম খাও কম পৰিমাণে দিম আৰু আপোনালোকে যিমানটো খায় সেইটো জোখত দি দিব চেনিটো মই দুচামুচ দিছো আৰু তাৰ লগত এড কৰিম অলপমান ঘিউ ঘিউখিনি লৈছো আৰু গৰম গাখীৰ লম গৰম গাখীৰ জুক পৰিমাণে দি যাব আৰু মই জুকত দি পেলাই এইটো মানে বনাই লম ভালকে গাখীৰ দি আছো আচ্ছা গাখীৰখিনি এনেদৰে কৰি লৈছো মিহলাই তাতে বেছি ডাঠু নহয় বেছি পনীয় নহয় জুখত লৈ লৈছো মিডিয়াম জুখত এটা কুকার পাতি লম কুকারটো গ্যাসৰ ফ্লেমটো অলপ কমাই লম ইয়াতে ঘিউ দি দিম অলপমান তাৰ পাছত ঘিউখিনি গৰম হৈ গলি যোৱাৰ পিছতে মই গোটেইখিনি এই কুকারটোত বাকি দিম তার পাছত কেটেমান বাদাম ছটিয়াই দিম মানে গুড়ি কৰিম অকমান বেছি মিহি নহয় অলপমান গুড়ি কৰি ইয়াতে ছটিয়াই দিম তেতিয়া মানে খাবলৈ অকমান ভাল লাগে আৰু এই দিলো একো নাই কথা অলমোষ্ট আমাৰ হৈ গ'ল এইখিনি এতিয়া মই ঢাকি দিম কাৰণ কুকাৰ হুইছেলটো খুলি দিম আৰু আচ্ছা মোৰ হৈ গ'ল ইয়া বেছি সময় নহ'লে অলপমান খুব 15 মিনিটমান ৰখালে হ'ল ৰেচিপিটো কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আজিলে বাই বাই